নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ ইয়াত পাব অসমীয়া বহু ধৰণৰ হাতৰ আৰু চেনেলটো ভাল লাগিলে ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো বজাই দিব এতিয়া আহক আজিৰ পাঁচটা প্ৰশ্নলৈ আগবাঢ়ো এইটো হৈছে আপোনাৰ এক নম্বৰ প্ৰশ্ন ভিখাৰী নহয় পইচা খোজে ভেণ্টি বেগ ৰাখে ছোৱালী নোজোকাই সুহৰি মাৰে হয় বন্ধুসকল ভিখাৰী নহয় পইচা খোজে ভেণ্টি বেগ ৰাখে ছোৱালী নোজোকাই সুহৰি মাৰে কওকচোন কি হ'ব উত্তৰটো ভাবি হয় বন্ধুসকল বাছ কণ্ডাক্টৰ আপোনালোকে ভবাটোৱে হয় এতিয়া আহক আমি আগবাঢ়োঁ দুই নম্বৰ প্ৰশ্নটোলৈ দুই নম্বৰ প্ৰশ্নটো হৈছে গছত লাগে দেহত লাগে সকলো প্ৰাণীয়ে খায় সেই বস্তুটো কিন্তু কোনেও দেখা নাপায় কওকচোন ভাবি আপোনালোকে উত্তৰটো কি হ'ব পাৰে হয় বন্ধুসকল বতাহ আপোনালোকে ভবাটোৱে হয় এতিয়া আগবাঢ়োঁ তিনি নম্বৰ প্ৰশ্নটোলৈ তিনি নম্বৰ প্ৰশ্নটো হৈছে মাক জুতুলি বুতুলি পুতেক চোকা টেকেলি আকৌ এবাৰ কৈছোঁ মাক জুতুলি বুতুলি পুতেক চোকা টেকেলি কওকচোন উত্তৰটো ভাবি কি হয় জলকীয়া এতিয়া আগবাঢ়োঁ চাৰি নম্বৰ প্ৰশ্নটোলৈ চাৰি নম্বৰ প্ৰশ্নটো হৈছে মহাৰাজৰ আলিবাদ মেলিব পাৰি কিন্তু জপাব নোৱাৰি আকৌ এবাৰ কৈছোঁ মহাৰাজৰ আলিবাদ মেলিব পাৰি জপাব নোৱাৰি কওকচোন কি হ'ব উত্তৰটো হয় চোতাল এতিয়া আহক আগবাঢ়োঁ পাঁচ নম্বৰ প্ৰশ্নটোলৈ পাঁচ নম্বৰ প্ৰশ্নটো হৈছে আমাৰ বাই ইলা চুই দিলে হয় ঘিলা আকৌ এবাৰ কৈছোঁ আমাৰ বাই ইলা চুই দিলে হয় ঘিলা কওকচোন উত্তৰটো কি হ'ব ভাবি আপোনালোকে কেৰেলোৱা হয় কেৰেলোৱা চুই দিলে ঘিলা হৈ যায় বন্ধুসকল আজিৰ প্ৰশ্ন উত্তৰ তালিকা ইয়াতেই সমাপ্ত কৰিলোঁ আৰু নেক্সট ভিডিঅ' পাবৰ কাৰণে মোৰ ভিডিঅ'টো চাই থাকিব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই